জয় শ্ৰীৰাম হনুমান বন্দনা মহলে মোৰ অতীতৱ মাৰুত নন্দন অমংগল দূৰ কৰা বিঘ্ন বিনাশ ননুমান চালিচা শ্ৰীগুৰু চৰণ পদ্ম স্মৰী মনে মনে কটিবাৰ প্ৰণামোহো গুৰুৰ চৰণে শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ চতুবৰ্গ ফল যেন লভো অনুক্ষণ বুদ্ধহী নময় অতি পৱন কুমাৰ গুচোৱা মনৰক লে সমনৰ বিকাৰ জয় জয় হনুমান গুণৰ সাগৰ জয় শেষ পিছ প্ৰভোদয়াৰ আধাৰ শ্ৰীৰামৰ দূতত উমি অতি বলৱান অঞ্জনাৰ অপুত উমি পৱন সূতনাম মহাবীৰ বজৰংগী তুমি হনুমান সুমতি নাশিয়া কৰা সুমতি প্ৰদান কাঞ্চন বৰণত জো তুমিহে সুবেশ কৰ্ণট কুণ্ডল শোভে কুচি কুশিকেশ ধৰ্য বৰ যশোভা কৰে হস্তত তোমাৰ কান্দে শোভা কৰে গদা সুন্দৰ ভাৰ অপৰূপ বাহুত বৱন নন্দন মহতেজ্যোতিৰূপ জগত বন্দন বিদ্যাবান গুণবান তুমিহে চতুৰ শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি সেয়া তোৰ সৱদা ৰামৰ আজ্ঞা কৰিছা পালন হৃদয়তলৈ ৰাম সীতাও লক্ষ্মণ সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশীলা বিকটৰ ৰূপেৰে লংকা ধ্বংস কৰিলা ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰ সঞ্জীৱন আমি তুমি জীয়ামোলখন ৰঘুবীৰ তাৰ বাবে আনন্দিত মন ৰঘুনাথে দিলে তোমাক আলিংগন দান দান কৰে ভাতৃস্থানত ভৰত সমান ত্ৰিভুবে বিয়পিয় যুজ এই বুলি আলিংগন কৰে ৰঘুপতি সনক ব্ৰহ্মাদি যত দেৱমুনি গণ নাৰদ শাৰদ আদি দেৱ ঋষি গণ যমৰাজ কুবেৰ আৰু দিক পাল গণ কবি কবিয়ে যত ভৰাতী ভুৱন খগীবৰ উপকাৰ তুমিয়ে কৰিলা ৰামৰ লগত মিলাই ৰাজপদ দিলা তোমাৰ মন্ত্ৰণামানে বিভীষণগণ হৈছিলে ৰাৱণ ভয়ে কম প্ৰমাণ সহস্ৰ যৌজনায়োধেৱ সূৰ্যদেৱে দেখে সোমধুৰ ফলতুলিভাৱে একে গ্ৰাহে সহস্ৰযুজন উদ্ভেশ সূৰ্যদেৱে দেখে সোমধুৰ ফল বুলি ভাৱে একে গ্ৰাহে জয়ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশীলা অলংকাৰৰ ভিতৰ দুগম যত এক কৰ্ম আছে তী ভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে শ্ৰীৰামৰ দ্বাৰা ক্ষীৰামচন্দ্ৰৰ দ্বাৰা তজু অনুমতি বিনা সোমাব নোৱাৰে শৰণলৈ অনুপ্ৰভূ আজি যে তোমাৰ ভৱভয়ে ৰক্ষা কৰা পিপদে আমাৰ নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ হুংকাৰতে কম্পেটি ভুৱন ভূত প্ৰেত পিখাচা দি আহিব নোৱাৰে মহাবীৰত জোনা মেইডো সদায় স্মৰে ৰোগনাশ কৰা তুমি সৰ্বপ্ৰিয়া হৰ মহাবীৰত জোন নাম স্মৰে নিৰন্তৰ সংকটই হনুমানে ৰক্ষা কৰি যায় হনুৰ চৰণে ভক্তি ৰাখিব সদায় সৰ্বোপৰি ৰামচন্দ্ৰ তপচিও ৰজা শ্ৰীৰামৰ শতুগনক তুমি দিলামজা তোমাৰ চৰণে যেৱে মনৰ বৰাণ দিব জীৱনত সেইজনে সদা সুখ পাব প্ৰবল প্ৰতাপত অযু হে বায়ুনন্দন তজু নামে উজ্বলিব এইটি ভুৱন সাধু সৈনা শিশু ৰক্ষা কৰা মতি মান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে সকলোৱে সিদ্ধি হয় তোমাৰেই কৃপাতে তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমিয়ে দাস সজানে সৰ্বজন তোমাৰ ভজন কৰি লভিব ৰামক জনমে জনমে সেই দুখবিম অন্তকালে পাবতেও ৰামৰ চৰণ এই সহাৰ কথা শুনা সৰ্বভক্ষগণ সকলো বিষয় ত্যাগী বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান সৰ্বদুখ আঁতৰিব শংকটো কাটিব সেইজনে হনুমন্তক স্মৰণো কৰিব জয় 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 প্ৰভু জয় হনুমান তুকি পাবিনে মোৰ গতি নাই আন সেই যেইজনে শতবাৰ এই পাঠ কৰে সকলো অশান্তিতাৰ নাশ হৈ পৰে হনুমান চালিচা যে সদা পাঠ কৰে সিদ্ধি লাভো কৰে আৰু বিপদত তুলসী দাস সৰ্বদায়ী শ্ৰীহৰি দাস মনৰম মন্দিৰত প্ৰভু সদায় কৰা বা পুষ্পমান মঙলমূৰ্তি ৰূপ শ্ৰীৰাম লক্ষ্মণৰ জানো কি ৰঞ্জন তুমি হৃদয়ৰে ভোগ পৱন নন্দন প্ৰৱন বিক্ৰম ৰাময় অনুগত গতি চালিচাৰি ইয়াতে সমাপ্ত কৰিছোঁ পদে থকা যেন মোক জয় চিৰিয়া জয় হনুমান